নমস্কার স্বাগতম জানাইছো ইউটিউব চ্যানেল নীলোৎপল সলিহালৈ মই আছো তিনিচুকীয়া আৰু মোৰ লগত আছে কণ্ঠশিল্পী নীলাক্ষী নেওগ লগতে মাতৃ অঞ্জনা নেওগ স্বাগতম জানাইছো ভাল লাগিছে আজি মোৰ চেনেলত মই অকণমান আপোনাক পাইছোঁ আচলতে সেইকাৰণে সৌভাগ্য বহুত বেছি মোৰো ভাল লাগিছে বাৰু কিন্তু মোৰ কেমেৰা সন্মুখত ওলোৱাটো অলপ আপত্তি আছিলে বহি দিছোঁ বাৰু নাই নাই নিশ্চয় তাৰমানে মোৰ এটা অনুষ্ঠান থাকে কিয়নো সন্তানৰ সফলতাৰ আঁৰত মাক দেউতাকৰ যথেষ্ট অৰিহণা থাকে যথেষ্ট কষ্ট থাকে সেইখিনি অকণমান মই কথা পাতিবলৈ চেষ্টা কৰিম প্ৰথমতে কওঁ যে সৰুৰ পৰাই গান গাইনে সৰুৰ পৰা মানে 4 বছৰ বয়সৰ পৰাই গাইছে মানে ওচৰতে বিষ্ণু ৰাভা দিৱস পাতিছিলে তেতিয়া তাই বাকীসকলৰ লগতে তাইও গাইছিলেগৈ মানে গাঁৱতে কি হ'ল নিচুকনি বঁটা পালে সেইটোৱে মানে প্ৰেৰণা যোগালে উৎসাহ যোগালে তাৰপিছত আমিও গুৰু ধৰিলোঁ তেনেকৈ সংগীতৰ শিক্ষক পালোঁ এজন কামিনী কুমাৰ গোহাঁই তেখেতৰ ওচৰতে তিনিচুকীয়া বৰগুৰি ওচৰতে তেখেতৰ ওচৰতে শিক্ষা গ্ৰহণ কৰিছিলে তাৰপিছত সেইটো সময়ত মানে বহুত অনুষ্ঠান প্ৰতিষ্ঠানে প্ৰতিযোগিতাবিলাক পাতিছিলে তেতিয়া তাত যায় গায় এই তেনেকৈ পায় আৰু প্ৰাইজ ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড কেতিয়াবা নিচুকনি বঁটা পায় সেই তেনেকৈ তেনেকৈ গায় গায় এতিয়া গাইছে আৰু ইমানখিনি আৰু দূৰলৈ কৰিলে মানে তিনিচুকীয়াক বাহিৰে আৰু বেলেগ ঠাইত ক'ত লৈ গৈছে আপোনাৰ মনত থকাত বিভিন্ন সৰুতে তেনেকৈ ইমান দুলীয়াজান গৈছিলে সৰুতে তেতিয়া কিমান 6-8 বছৰমান হৈছিলে নেকি দুলীয়াজান গীতেৰে সুৰেৰে অনুষ্ঠান হয় তাত মানে দুলীয়াজানত দুলীয়াজানত তাত মানে তোমাৰ নিম্নতম বয়স 14 বছৰ হ'ব লাগে তেতিয়া মোৰ 14 বছৰ হোৱা নাছিলে কিন্তু তেতিয়া আৰু ইমান মই মানে কথা পাতিলো আমাৰ ছোৱালীয়ে গাব পাৰিব নেকি বুলি তাৰপিছত তেওঁলোকে পাৰিব বুলি ক'লে তাৰপিছত যোৱাৰ পিছত সেইটো মানে কেঞ্চেল নকৰিলে আৰু তাইক মানে জইন কৰিব দিলে গালে ফাৰ্ষ্ট প্ৰাইজ পালে ছোৱালী কণ্ঠশিল্পী হোৱাটোৱে বিচাৰিছিল নে বেলেগ লাইনত যোৱাটো নৃত্য শিকিছিলে আচলতে নৃত্যও শিকিছিলে মানে গীত গোৱাৰ আগত দুইটাই কৰিছিলে প্ৰথমতে গীতেই গাইছিলে বাৰু তাৰপিছত এই ডান্স একাডেমী আছিলে বৰ্ণালী দে চৰকাৰ তেখেতৰ ওচৰত মানে নৃত্য শিকাবলৈ লৈ গৈছিলোঁ নাচিছিলে সৰুতে আধুনিক নৃত্য আধুনিক নৃত্য নাচিছিলে তাৰপিছত নাচটো লাহে লাহে এৰি দিলে আৰু ইয়াতে ধৰিলে গানটো যে তাৰপিছত গীতত ধৰিলে গীতত ধৰিছে আৰু মানে আপুনি কণ্ঠশিল্পী হোৱাটোৱে বিচাৰিছিল সৰুৰ পৰা নে বেলেগ এটা ইচ্ছা আছিল ছোৱালীক কিবা বেলেগ মই ভাল পাওঁ বাৰু গান চানবিলাক নচাটো ভাল পাওঁ গান গালেও ভাল পাওঁ তাৰপিছত দুইটা চলাই নিবৰ কাৰণে অসুবিধা হ'ল স্কুলবোৰ থাকে পঢ়া শুনাত বেছি স্কুল যাবলৈ মানে সময়টো ইমান কম হৈ যায় যে সেইটো কাৰণে নাচি বেছি ভাল পাইছিলোঁ কিন্তু মানে মাহঁতেও তেতিয়া ক'লে এটা বয়সৰ পৰা যে মানে মা মানে এটা ধাৰণা আছিলে যে হয়তো মানে ডান্সটো মানে বুঢ়ী বয়সলৈকে মানে নোৱাৰিব পাৰো বা বেছি বয়সলৈ নোৱাৰিব পাৰো কিন্তু গানটো মানে থাকিব আৰু গাব পাৰিবি মানে গতিকে সেইকাৰণে মানে তেনেকে চুজ কৰা আৰু নৃত্যটো কৰিবলৈ অকণমান জটিল হয় আৰু সাজ সজ্জাবিলাক লাগে যে সময় লাগে বস্তু যোগান লাগে এতিয়া সংগীতটো হ'লে পটককে ক'ৰবাত গাই দিব পাৰে সেইটো সুবিধা হয় সেইটো কাম আপুনিও গাইছিল নেকি বাৰু মই নাগাওঁ আমি সেইবোৰ চিনিয়ে নাপাওঁ আগতে সৰুতে আমি আপোনাৰ বিয়া হোৱাৰ পিছত এয়া চিনাকি এখন গাঁও চিনাকি ইয়াৰ আগত এনে আপোনাৰ ঘৰ ছোৱালী যেতিয়া ভালকৈ গান গাব পৰা হ'ল তেতিয়াতো বিভিন্ন অনুষ্ঠানলৈকে লৈ গৈছিল তেতিয়া আপোনাৰ তেনেকুৱা কিবা মনত থকা কিবা অভিজ্ঞতা আছে নেকি তাইৰ লগত ঘটা তেনেকুৱাকৈ বেলেগ ক'ৰ মঞ্চত যাওঁতে মঞ্চত গাওঁতে তেনেকৈ অভিজ্ঞতা বুলি নাই আৰু কেতিয়াবা ভুল কৰে মইতো তাল মানে লয় এইবিলাকৰ বিষয়ে নাজানো কেতিয়াবা শব্দবিলাক ভুল কৰে তেতিয়া সৰু হৈ আছেতো ষ্টেজৰ পৰা মই লৈ আহোঁ তাৰপিছত হাতত আঙুলি এনেকৈ ধৰি পেলাই এনেকৈ কৰি লৈ আহোঁ শব্দবিলাক ভুল কৰিলে মই বেয়া পাওঁ আচলতে উচ্চাৰণবিলাক অইনবিলাক মই নাজানো তেনেকৈ ছোৱালী এতিয়া সকলোৱে অসমত সকলোৱে চিনি পায় ছোৱালীৰ কণ্ঠ এতিয়া যেতিয়া গোটেই অসমৰ ৰাইজে চিনি পায় এতিয়া আপোনাৰ কেনেকুৱা লাগে মানে সেইটো চিনি পায় ৰাইজে মৰম দিয়ে আশীৰ্বাদ দিয়ে ভাল পায় মানে সেইটো কাৰণে এই আৰু বহুত কৰিব লাগিব মানে ৰাইজক ভাল ভাল গান উপহাৰ দিব লাগিব নিজে ভাল হ'ব লাগিব মানুহে ভাল পালে দায়িত্ববোধ বাঢ়ে সেই দায়িত্বটো এই বুজিব লাগিব মানুহৰ মৰম আশীৰ্বাদক সন্মান জনাব জানিব লাগিব এই সেইটো কওঁ আপুনি সহায় কৰে নেকি কিবা লিখা মেলা কৰি নাই এতিয়া সহায় নকৰোঁ তেতিয়া মই কেছেটৰ পৰা টেপত কেছেটটো লগাওঁ তাৰপিছত গানবিলাক লিখি লিখি দিওঁ তাৰপিছত তাক মুখস্থ কৰাওঁ বহুতে মায়ে কেনেকুৱা ধৰণে সহায় কৰে সেয়াই আৰু এই সৰুৰে পৰা বহুত লাগি দিছে আৰু মা দেউতা দুয়োজনে বহুত ঠাইলৈ লৈ লৈ গৈছে আৰু মানে প্ৰতিযোগিতাবিলাকত অনুষ্ঠানবিলাকত
মানে এটা বয়সলৈকে মানে প্ৰায় গৈছিলে আৰু মা দেউতা দুয়োজনে মোৰ ষ্টেজ প্ৰগ্ৰেমবিলাকতো গৈছিলে আৰু এতিয়া লাহেকৈ মোৰ লগত দাদা যায় আৰু দাদা অভিভাৱক আৰু এতিয়া দাদা অভিভাৱক এতিয়া দাদা সিয়ে প্ৰায় যায় আৰু ছোৱালী বেয়া অভ্যাস আছে বেয়া অভ্যাস এই মানে কথাবিলাক খুব পাহৰে মানুহৰ সহায় কৰিলেও পাহৰে কিবা এটা বেয়া হ'লেও পাহৰে বেয়াটো পাহৰাটো মই ভাল পাওঁ কিন্তু কোনোবাই যদি সহায় কৰে তেওঁৰ প্ৰতি মানে সদায় কৃতজ্ঞ হোৱাটো মই ভাল পাওঁ আৰু সেইটো পাহৰিলে মই বহুত বেয়া পাওঁ সেইটো পাহৰে নে মনত ৰাখে নাজানো খালি এই বৰ বেছি নেদেখুৱাই সেইবিলাক মই এক্সপ্ৰেছ নকৰোঁ পাহৰি কিয় যাম বাৰু সহায় কৰিলে সহায় কৰা মানুহ কিয় পাহৰি এনেই আৰু ভাল অভ্যাস এনেইতো মাক দেউতাকৰ নিশ্চিত সন্তানৰ ভাল অভ্যাস নাথাকেই বাৰু ভাল এটা আছে বুলি ভাবিছো এই মুহূৰ্তলৈকে মানুহক ভাল পায় মানে সকলোকে দুখীয়া নিচলা বা সৰু বৰ এইবিলাক নাভাবে বুলি ভাবো আৰু ইহঁতৰ মানসিকতাত সেইটো নাই বুলি ভাবো সেইখিনি মই ভাল পাওঁ সবকে সমানে ব্যৱহাৰ কৰে সেইটোৱে মোৰ কাৰণে মানে সেইটো ভাল গুণ আৰু আৰু এতিয়াতো ছোৱালী ঘৰ ডাঙৰ লকডাউনত কৈছিলো এতিয়া সুযোগ আহিছে এনেকুৱা সময়তে বিয়াখন হ'লে ভাল আছিলে মোৰ কাম কমিলেহেঁতেন বা ৰেহাই পালোহেঁতেন কিন্তু নহ'লে হ'বলৈ মন নকৰে মানে মন নকৰে মন নকৰে এতিয়া দুলীয়াজানত চাকৰি মোৰ কষ্ট হয় মই দুলীয়াজানৰে এজন কোনোবা পালে ভাল ল'ৰা যদি পাওঁ তেতিয়াহ'লে ঠিক কৰি ল'বি বুলি কওঁ একেলগে থাকিলে সুবিধা হ'ব মোৰ অসুবিধা হ'ব মোকে মাতি থাকিব মোৰে কষ্ট হ'ব এই আগৰ ইণ্টাৰভিউত কৈছিলে আপুনি ৰাতিপুৱা 4:00-5:00 উঠে চাৰি বজাতে মই মানে পিছত ৰাতি সাৰ পালে আকৌ উঠিব লাগিব উঠিব লাগিব এইটো ভাৱত মোৰ টোপনিয়ে নধৰে সোনকালে উঠিব লগা হয় আৰু সোনকালে উঠিব লগাটো মই ধৰা বন্ধাটো মই বহুত বেয়া পাওঁ তাৰমানে লাগিলে সোনকালে উঠিম কিন্তু উঠিবই লাগিব সেই কথাটোত মোক মানে মনটোত কষ্ট দি থাকে মানে কনচিয়াছ হৈ থাকোঁ মাৰ নিচিনা ল'ৰা এটা পাব লাগিব খুব ধুনীয়া বহুতখিনি সময় দিলে আৰু অকণমান সৰুকালৰ কথা উলিয়াবলৈ চেষ্টা কৰিলোঁ কেনেকুৱা আছিল আৰু এটা সৰুতে বদমাছি কেনেকুৱা আছিল মানা কৰিব নোৱাৰো এতিয়া তাহাঁতো শুদ্ধ বুলি ভাবে পিটিছে মানে সৰুতে খুব পিটো এতিয়াও পিটো দুইজনীকে কেতিয়াবা এতিয়াতো মাৰ ছোৱালীয়ে ডাঙৰ হ'লেও সন্তান যিমানে ডাঙৰ নহওক মাক দেউতাকৰ দৃষ্টিকোণ সদায় সৰু আৰু মা সদায় মা খুব ধুনীয়া বিৰাট ভাল লাগিলে আৰু শেষত কিবা ক'ব কি ক'ম কিবা সুধিব অসমবাসী ৰাইজক অসমবাসী ৰাইজক কি ক'ম এনেদৰে মৰম আৰু আশীৰ্বাদ দি থাকিব আৰু মই সদায় এনেদৰে থাকি আৰু বেছি আপোনালোকৰ বাবে কাম কৰি যাব বিচাৰোঁ আৰু আমাৰ তৰফৰ পৰা আপোনালোক সকলোলৈকে শুভেচ্ছা জনাইছো সকলোৱে কুশলে থাকক শান্তিৰে থাকক অপায় অংগ অমংগলবিলাক নোহোৱা হওক সমাজত যিবিলাক ঘটি আছে সেইবিলাক নিৰ্মূল হওক সেইটোৱে আশা কৰিছো নিশ্চয় খুব ভাল লাগিলে আৰু একদম শেষত এটা প্ৰশ্ন মোৰ ৰৈ গৈছিলে খোৱাত কিবা বাছ বিচাৰ আছে নেকি খোৱাত এই যে একদমেই নাখায় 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 বেমাৰী হৈ যায় যি বনালে অকণমানে খাব যিমানে যি বস্তুৱে নহওক অকণমান খায় যিমান ভালেই নহওক এইটো মই ভাল পাওঁ এইটো বেছিকৈ খাওঁ সেইটো নহয় একদম যিকোনো বস্তু অকণমান খায় সেইটো কাৰণে মোৰ খং উঠে যতনাই দিওঁ খাবৰ কাৰণে নাখায় খুব ধুনীয়া বিৰাট ভাল লাগিল আৰু এনেদৰে আকৌ মই আগবাঢ়ি গৈ থাকিম গমেই পাইছে এটা যাত্ৰাত আহিছোঁ বৰফুৰম কুণ্ডলৈকে গৈ আছোঁ আৰু যাওঁতে সোমাই সোমাই বিভিন্নজনৰ লগত কথা পাতিবলৈ চেষ্টা কৰি গৈ আছোঁ আৰু চাই থাকিব মানে এইখিনি কৈ এইটো ভিডিঅ'ৰ পৰা বিদায় লৈছোঁ ধন্যবাদ।